নমস্কাৰ আপোনালোকৰ মাজলৈ পুনৰ আগবঢ়াই লৈ আহিছোঁ আন এটি কবিতা আৰু আজিৰ এই কবিতাৰ শিতানত আছে স্বৰ্গীয় আনন্দ চন্দ্ৰ আগৰৱালাদেৱৰ এটি খুব প্ৰসিদ্ধ কবিতা। কবিতাটিৰ শিৰোনাম সুখ। তেওঁৰ কবিতাটি পাঠ কৰাৰ আগতে তেওঁৰ এটি চমু পৰিচয় দাঙি ধৰিব বিচাৰিছোঁ। আনন্দ চন্দ্ৰ আগৰৱালাদেৱৰ জন্ম 1874 চনত তেজপুৰত হৈছিল। তেওঁ কেৱল এজন কবি নহয়, লেখক আৰু ইতিহাসবিদো আছিল। তেওঁ 1934 চনত অসম সাহিত্য সভাৰ মংগলদৈ শাখাৰ সভাপতিস্বৰূপে নিৰ্বাচিত হৈছিল আৰু তেওঁৰ মৃত্যু 1939 চনত হৈছিল আৰু কিছুমান ঠাইত 1940 আছে। সেইকাৰণে মই দুটা চনে মই ক'বলগীয়া হৈছে ইয়াতে। তেতিয়া হওক আজি কবিতাটি আমি আৰম্ভ কৰোঁ। সুখ, হেপিনেছ। সুখ সুখ বুলি মানুহ বলিয়া, নেদেখে সুখৰ মুখ। সুখ বিচাৰোঁতে পায় সংসাৰত দুখৰ উপৰি দুখ। দেখিও নেদেখা কিয় দিনকণা, সুখ যে হাততে আছে। জিতে দিব পৰা স্বাৰ্থ বলিদান, সুখ ফুৰে পাছে পাছে। অকল নিজৰ নিমিত্তে নহয় আমাৰ জীৱন ভাই। পৰৰ কাৰণে খাটিব পাৰিলে সংসাৰ সুখৰ ঠাই। পৰৰ অভাৱ পৰৰ দুখত হিয়া যদি পমি যায়, পৰক আপোন কৰিব পাৰিলে সংসাৰত দুখ নাই। শক্তি সমাৰত পৰৰ সুখত বিলাব পাৰিলে ভাই। পৰৰ কাৰণে কান্দিব জানিলে কান্দোনতো সুখ পায়। সকলো আপোন য'ত নৰ নাৰী, কাকনো বুলিম পৰ। পৰম পিতাৰ সকলো সন্তান, পৃথিৱী আমাৰ ঘৰ। গাই গোটা পেটে ভঁৰাল নহবা, লোকৰ দুখলৈ চোৱা। মানুহৰ সেৱা মানুহৰ পূজা, পবিত্ৰ বৰত লোৱা। মই মোৰ ভাৱে তললৈ নমাব নাপাব ৰক্ষাৰ তৰি। সুখৰ দুখৰ মনেই কাৰণ, মনক কৰিবা থিত। ত্যাগত লভিবা পৰম সন্তোষ, সাধিবা লোকৰ হিত। স্বাৰ্থৰ বাটত দুখৰ কাঁইট, খোজে পতি বিন্ধে শুলে। নিস্বাৰ্থৰ বাট সেন্দুৰীয়া আলি, সুগন্ধি কুসুমে ফুলে। যথাৰ্থ নিস্বাৰ্থ ধৰ্মী জীৱন, বিশ্ব প্ৰেমে ভৰপূৰ। বিশ্বৰ সকলো ভাই ভনী তাৰ, সুখৰ নপৰে ওৰ। সুখৰ নপৰে ওৰ, সুখৰ নপৰে ওৰ। যদি কবিতাটি আবৃত্তি কৰোঁতে কিবা ভুল ভ্ৰান্তি হৈছে মোক ক্ষমা কৰি দিব। মোৰ এই চেনেলটোলৈ প্ৰথমবাৰৰ বাবে আহিছে, অনুগ্ৰহ কৰি যেন চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ে, লগতে যেন বেল আইকনটো যেন দবাই দিয়ে আৰু লগতে লাইক এটা কৰি যেন শ্বেয়াৰ কৰি দিয়ে। আৰু বেলেগ একো নাই, মই যে আপোনালোকে লাইক কৰিব লাগিব, শ্বেয়াৰ কৰিব লাগিব তেনেকুৱা নহয়, বাধ্যতামূলক নহয়। যে মই জাষ্ট আপোনালোকক মই অনুৰোধ জনাইছোঁ যে আপোনালোকে যদি পাৰে এটা লাইক এটা ছাবস্ক্ৰাইব কৰি দিয়ক আৰু লগৰবোৰৰ লগত শ্বেয়াৰ কৰি দিব। এইখিনিয়ে কৈ মোৰ আজিৰ আবৃত্তি শিতানটো মই ইয়াতে সমাপ্ত কৰিছোঁ। পুনৰ আকৌ আমি লগ পাম আকৌ এটা নতুন কবিতাৰ সৈতে। ধন্যবাদ। আপোনালোকৰ দিনবোৰ শুভ হওক।